কাৰণ আমি আহি পালোহি নতুন এটা লোকেশ্যন মানে 7 Sisters পালোহি আৰু বেক কেমেৰা কৰি মই 7 Sisters দেখাই দিছোঁ একচুৱেলি আমাৰ মোবাইল কেতিয়াবা বহুত দূৰৰ পৰা কেপচাৰ নকৰে হ'লেও যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এয়াই হৈছে 7 Sisters 7 Sisters মানে 7টা নিজৰা একেলগে লগ হৈছেহি আৰু তলত এনেধৰণে পানী পৰিছে তো সেইটোৱে হৈছে 7 Sisters আৰু এইপিনেতো দেখাই নাপায় একো ধোঁৱা কলি চাওক কিমান মানুহ আহিছে জুলাই মাহ যিহেতু বহুত বেছি মানুহ আহিছে এয়া ওপৰও চাব পাৰে One, two, three, four, five, six, seven. Sister view. কেমেৰা কৰি আপোনালোককো দেখাই দিছোঁ আগতে যেতিয়া আহিছিলোঁ তেতিয়াও মই 7 Sisters আহিছিলোঁ তেতিয়া মানে ইমান ডাঙৰ আছিলে একো দেখা পোৱা নাছিলোঁ কিন্তু এবাৰ ক্লিয়াৰকৈ দেখা পাইছোঁ তো বহুত বেছি ভাল লাগিছে বাহুবলী ফিল্মখনত যেনেকৈ শ্বুটিং কৰে তেনেকুৱা লাগিছে একদম বহুত ধুনীয়া লাগিছে সঁচাকৈ Wow, very nice view. এইপিনৰ পৰা পানীবোৰ 7টা নিজৰা আহি ইয়াত তলত লগ লাগিছে আৰু এইপিনৰ পৰা তো এতিয়া আমাৰ 7 Sisters চোৱা হৈ গ'ল এতিয়া আমি যাওঁ বেলেগ এটা লোকেশ্যনত আৰু মই যেতিয়া 2-3 বছৰ নহয় 3 বছৰতকৈ বেছি হ'ল 3-4 বছৰ আগতে আহিছিলোঁ তেতিয়া 7 Sisters কি বস্তু বুজিয়ে পোৱা নাছিলোঁ কাৰণ ইমান ডাঙৰ আছিলে দেখা পোৱা নাছিলোঁ কিন্তু এবাৰ বহুত ক্লিয়াৰকৈ দেখা পাইছোঁ আৰু ধুনীয়া লাগিছে দেখি পেলাই আপোনালোককো দেখালোঁ বাহুবলী ফিল্ম শ্বুটিং কৰা যেনে লাগিছে তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটা লোকেশ্যনৰ সৈতে নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম বাই বাই আৰু ইফালে লিখা হৈছে থেংক ইউ প্লিজ ভিজিট এগেইন
সেন হলো মই বেলেগ বেলেগ কিবা এটা বস্তু মই যেন মই যদি তুমি কিবা এটা পঠিয়া সেন পঠিয়া দিম ৰিচিভ নাই এতিয়া গল ফটো দিম ৰিচিভ হয় কেনেকৈ কোৱা হেন এতিয়া মোৰ পে যদি ইনষ্টাগ্ৰামত পাই মোৰ পে হেড কৰি লিখা মোৰ সেন্ড মাৰিব লাগিব এতিয়া তই যেতিয়া সেন্ড কৰিলে মই ৰিচিভ কৰিব লাগিব ৰিচিভ কৰিছো ন এতিয়া মই যদি তোলৈকে পঠিয়াব লগা থাকে কি মই ৰিচিভ কৰিব লাগিব ৰিচিভ কৰি পঠিয়াব লাগিব মই যদি তোলৈকে পঠিয়াব ৰিচিভ কৰিব লাগিব মই যদি তোলৈকে পঠিয়াব লাগিছে মোবাইল উঠাই দিয়া মোবাইলখিনি ললিয়া হয় উঠাই দিয়া ফোন কেমেৰা উঠাই itu di meja langsung dari video dia saya dulu lagi lagi